ডি টিলা বস্তিত হেৰইনসহ এজন ঘাটক আজি সন্ধিয়া ছয় বজাত এক নিশ্চিত সূত্ৰৰ পম খেদি খটখটি থানাৰ অধীনৰ দুডুকলনী টিলাস্থিত খটখটী আৰক্ষীয়ে অভিযান চলাই নিৰান্নব্বৈ দশমিক শূন্য ন গ্ৰাম হেৰইন জব্দ কৰিবলৈ সক্ষম হয় মহকুমা আৰক্ষী বিষয়া ৰুষ্টম ৰাজব্ৰহ্ম খটখটি আৰক্ষী বিষয়া ৰমেন বৰদলৈ এছ আই দীপক লাহন এছ আই সন্মধন স্বৰ্গীয়াৰীৰ নেতৃত্বত অভিযান চলিছিল অভিযানকালত আৰক্ষীয়ে জাব্বিৰ হুছেইনক গ্ৰেপ্তাৰ কৰে উল্লেখযোগ্য যে হেৰইনখিনি চৌধটা চেদা টেমাত ভৰাই থোৱা অৱস্থাত উদ্ধাৰ হয় উল্লেখযোগ্য যে অসম নাগালেণ্ড সীমান্ত অঞ্চল লাহৰিজানৰ দুদুকলনিত দৈনিক বৃদ্ধি পাই অসামাজিক কাৰ্যকলাপ আৰু নিচাযুক্ত ড্ৰাগছৰ প্ৰয়োভৰে যুৱ প্ৰজন্মক ধংসৰ কৰালৈ ঠেলি নিয়া কাৰ্যত সচেতন মহল উদ্বিগ্ন হৈ পৰিছে খটখী লাহৰিজানৰ পৰা মইনুল হুছেইনুজাৰ ৰিপৰ্ট পাব্লিক টিভি অসম